ছ' হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল মে কিঅৰ কেৰিয়াৰ চ' মই আজি আপোনালোকৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ য'ত আমি ডিছকাছ কৰিম ম'ষ্ট ইম্পৰ্টেণ্ট জি কে অ'কে মষ্ট ইম্পৰ্টেণ্ট জি কে ফ'ৰ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ আৰু ডিএইছএছ গ্ৰেড ফ'ৰৰ কাৰণে যোনটো একজাম হ'ব আপোনাৰ নাইণ্টিন জুনত সেইটোৰ বিষয়ে আমি জি কে ম'ষ্ট ইম্পৰ্টেণ্ট জি কে ডিছকাছ কৰিম আৰু যদি আপোনালোকে মোৰ আগৰ জিকে ভিডিঅ' যদি চোৱা নাই এইবিলাক চাই ল'ব মই ডিছক্ৰিপশ্যনত দি দিম বহুত ইম্পৰ্টেণ্ট জিকে ডিছকাছ কৰিছোঁ এইটো হ'ল আপোনাৰ পাৰ্ট ফাইভ হয় অৰ্থাৎ আমি পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী পাৰ্ট ফ'ৰ সেই পাৰ্ট ফ'ৰত আমি এপ্ৰক্সিমেটলি মোৰ দেন তিনিশটাতকৈ বেছি কুৱেশ্যন কৰিছোঁ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন যদি আপোনালোকে চোৱা নাই গৈ চাই ল'ব অকে চ' বেছি দেৰি নকৰোঁ লেট ষ্টাৰ্ট দ্য ভিডিঅ' শ্ৰীমন্ত শংকৰদেৱ ডায়েড ইন দ্য ইয়াৰ অ'কে শ্ৰীমন্ত শংকৰদেৱ বহুত পপুলাৰ পাৰ্চনেলিটি অফ ইণ্ডিয়া ন চ' শ্ৰীমান্ত তেওঁৰ ডেট কেতিয়া হৈছিলে মানে ৱেন হি ডাইড অ'কে তেওঁৰ ডেথ কেতিয়া হৈছিলে অপশ্যন নম্বৰ ওৱান ফিফটিন ছিক্সটি চেভেন অপচন নম্বৰ টু ছিক্সটিন এইট্টি টু অপচন নম্বৰ থ্ৰী নাইনটিন নাইনটিন অপচন নম্বৰ ফ'ৰ নাইনটিন ফিফটি নাই ফিফটিন ছিক্সটি এইট অ'কে চ' দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ ফ'ৰ ফিফটিন ছিক্সটি এইট তেওঁৰ ডেথ কেতিয়া হৈছিলে ফিফটিন ছিক্সটি এইট আৰু তেওঁৰ জন্ম কেতিয়া হৈছিলে তেওঁৰ জন্ম হৈছিলে ফ'ৰ্টিন ফৰ্টি নাইন ক'ত হৈছিলে নগাঁৱত অ'কে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কেতিয়া মৰিছিলে কেতিয়া জন্ম হৈছিলে আৰু ক'ত হৈছিলে শ্ৰীমন্ত শংকৰদেৱ ন সেইটো তিনিটা বহুত ইম্পৰ্টেণ্ট আৰু তেওঁৰ যেতিয়া ডেথ হৈছিলে তেওঁ কিমান বয়স হৈছিলে তেওঁৰ ওৱান হাণ্ড্ৰেড এইট্টিন বয়স মানে এ এশ ওঠৰ বয়স হৈছিলে ওঠৰ বছৰ হৈছিলে তেতিয়া তেওঁৰ ডেথ হৈছিলে অ'কে ক্লিয়াৰ এইটো যদি আপোনালোকক সুধিব নাইণ্টিন নাইণ্টিন কি হৈছিলে নাইণ্টিন নাইনটিনত নাইণ্টিন নাইণ্টিত হৈছিলে আৰু নাইণ্টিন নাইণ্টিন নাইনটিত হৈছিলে কি হৈছিলে ৰ'লেক টেক্ট হৈছিলে ৰ'লেক টেক্ট আৰু কি হৈছিলে আটা কিবা হৈছিলে নাইণ্টিন নাইণ্টিনত আৰু ছিক্সটিন এইট্টি টুত কি হৈছিলে ছিক্সটিন এইট্টি টুত আমাৰ বেটেল অফ ইটা খুলি হৈছিলে ন বেটেল অফ ইটা খুলি কেতিয়া হৈছিলে ছিক্সটিন এইট্টি টুত আৰু নাইণ্টিন নাইণ্টিন ৰ'লেক এক্ট আৰু কি হৈছিলে জালিনৱালা বাঘ মাছেক্ৰী হৈছিলে মই মোৰ আগৰ ভিডিঅ'ত বুজাইছিলোঁ চাই ল'বগৈ অ'কে নাইণ্টিন এইট ছিক্সটিন এইট্টি টু হৈছিলে আপোনাৰ বেটেল অফ ইটা খুলি নাইণ্টিন নাইনটিন হৈছিলে ৰ'লেক এক্ট আৰু এটা আৰু এটা ইভেণ্ট হৈছিলে সেইটো হয় জালিনৱালা বাঘ মাছেক্ৰী অ'কে চ' নেক্সট কুৱেশ্যন হু লেট দ্য মুগেল আৰ্মি ইন দ্য বেটেল অফ খৰাঘাট এতিয়া আমি জানো আহোম আহোম আহোমৰ থ্ৰ'টি কোনে লিড কৰিছিলে লচিত বৰফুকন লচিত বৰফুকনে আহোমৰ শ্বি লীড কৰিছিলে কিন্তু মোগলৰ ছাইডৰ পৰা কোনে আছিলে মোগলৰ ছাইডৰ পৰা কোনে এটেক কৰিছিলে অসমত মোগলৰ পৰা মোগলৰ ছাইডৰ পৰা এটেক কৰিছিলে ৰাম সিং ওৱানে কোনে কৰিছিলে ৰাম সিং ওৱান লচিত বৰফুকন অ'কে লচিত বহুত ফেমাছ বেটেল হৈছিলে সেইটো বেটেলৰ শৰাইঘাট অ'কে চ' আৰু মমাই তামুলী বৰফুকন কিয় ফেমাছ মোৰ আগৰ ভিডিঅ'ত মই কৰাইছিলোঁ মমাই তামুলী বৰফুকন ফেমাছ বিকজ তেওঁ ইন্ট্ৰডিউচ কৰিছিলে পাইক ছিষ্টেম পাইক ছিষ্টেম ইণ্ট্ৰডিউছ কৰিছিলে সেইকাৰণে তেওঁ মোমাই তামুলী বৰবৰুৱা ফেমাছ হ'ল নেক্সট কুৱেশ্যন হুৱেনচাং ভিজিটেড আছাম ডিউৰিং দ্য ৰেইন অফ ভাস্কৰ বৰ্মন ইন দ্য ইয়াৰ অ'কে ছাৰ ইয়াত দুটা কুৱেশ্যনছ হ'ল এতিয়া আমাক এক্সামত দিব পাৰে হুৱেনচাং কোনটো ৰজাৰ টাইমত আহিছিলে আপোনাৰ আনচাৰ হ'ব ভাস্কৰ বৰ্মন হ'ল এতিয়া অসমত কোনটো বছৰত আহিছিলে সেইটো সুধিছে আমাক অ'কে অসমত কোনটো ইয়েৰত আহিছিলে হুৱেনচাং হুৱেনচাং কোন আছিলে বহুত ডাঙৰ এটা ফিল'চফাৰ আৰু মানে স্কলাৰ বুলি ক'ব পাৰে অ'কে ৰাইটাৰ টাইপ যোনে এক্সপ্ল'ৰ কৰিছিলে গোটেই ৱৰ্ল্ড চ' হুৱেনচাং আহিছিলে অসমত কোনটো বছৰত ছিক্সটিন হাণ্ড্ৰেড ছিক্সটিন এ ডি এতিয়া এ ডি মানে কি এ ডি মানে হ'ল এন' ড'মেনী কি হ'ল ছিক্সটিন ছিক্সটিন মানে এন' ড'মেনী হ'ল এতিয়া প্ৰথম অপচনটো হ'ল ছিক্সটিন ছিক্সটিন ছেকেণ্ড অপচন ছিক্সটিন টুৱেণ্টি এইট ছেকেণ্ড অপশ্যন ছিক্সটিন ছিক্স হাণ্ড্ৰেড থাৰ্টি ছিক্স আৰু আৰু আপোনাৰ ফ'ৰ্থ অপচনটো হ'ল ছিক্স ছিক্স হাণ্ড্ৰেড ফ'ৰ্টি চ' দা কাৰেক্ট আনচাৰ ইজ ছিক্স হাণ্ড্ৰেড ফৰ্টি অ'কে এইটো অসমত ছিক্স হাণ্ড্ৰেড ফ'ৰ্টিত আহিছিলে কিন্তু আমাৰ ইণ্ডিয়াত কেতিয়া আহিছিলে ইণ্ডিয়াত আহিছিলে ছিক্স থাৰ্টি চেভেন এডি তিনি বছৰৰ পিছত আহিছে আমাৰ অসমত হ'ল বেটেল অফ শৰাইকাত কেতিয়া আহিলে ছিক্সটিন চেভেণ্টি ওৱান আৰু বাৰশ আঠাইছ এডিত কি হৈছিলে আমাৰ আহোম অসমত সোমাইছিলে হ'ল ক্লিয়াৰ দ্য এনচিয়েন নেম অফ বেংমাৰা ইজ প্ৰেজেণ্টলি ননেজ অ'কে এটা মই আপোনালোকক জাষ্ট এটা এক্সাম্পল দিছোঁ অ'কে বেংকমাৰা বুলি আপোনালোকক বেলেগ বেলেগ জেগাৰ নাম সুধিব পাৰে যোনটো এনচিয়ান নাম অ'কে যেনেকৈ অসমৰ প্ৰাগজ্যোতিষপুৰ চ' দা এনচিয়ান নেম অফ বেংকমাৰা অ'কে মই আপোনালোকক জাষ্ট এটা এক্সাম্পল দি দিছোঁ বেংকমাৰা বুলি আপোনালোকক বেলেগ জেগাৰ নাম দি দিব পাৰে ইয়াত বেলেগ জেগাৰ এনচিয়েন নাম মানে পুৰণা নাম আৰু আপোনালোকক সুধিব পাৰে সেই পুৰণা নাম পুৰণা চিটি নহ'লে টাউন নহওক এতিয়া প্ৰেজেণ্টলি অসমত কি বুলি কয় এতিয়া মই আপোনালোকক দিছোঁ বেংকমাৰা এটা বেংকমাৰাৰ কাৰেক্ট আনচাৰ কি হ'ব বেংকমাৰাৰ কাৰেক্ট আনচাৰ হয় আপোনাৰ তিনিচুকীয়া কি হয় তিনিচুকীয়া এতিয়া ডিব্ৰুগড়ৰ আপোনাৰ পুৰণি নাম খুজিব পাৰে ডিফুৰ পুৰণা নাম খুজিব পাৰে শদিয়াৰ পুৰণা নাম খুজিব পাৰে চ' আপোনালোকে গুগল কৰি ল'ব অ'কে চ' এতিয়া তিনিচুকীয়াত কি আছে আমাৰ ডিগবাই আছে অ'কে ডিগবাই অইল ৰিফাইনেৰী এইটো ডিগবাই অইল ৰিফাইনেৰীটো কিয় ইম্পৰ্টেণ্ট বিকজ এইটো অল্ডেজ অইল ৰিফাইনেৰী অ'কে চ' সেইকাৰণে ভালকৈ চাই ল'ব ছ' নেক্সট কুৱেশ্যন হু ৰ'ট দ্য বুক জন্ম ৰাছায়া অ'কে এটা চাওক এটা বুকৰ পৰা এটা কুৱেশ্যন আহে অ'কে বুকৰ পৰা কোনে লিখিছে এই কিতাপটো এতিয়া মই আপোনালোকক জাষ্ট এটা এক্সাম্পল হিচাপে দি দিছোঁ অ'কে জন্ম ৰাছায়া জন্মৰেচায় বহুত ইম্পৰ্টেণ্ট বুক হয় সেইটো কোনে লিখিছিলে অ'কে জন্ম ৰাচায়ে কোনে লিখিছিলে জন্ম ৰাচায়ে লিখিছিলে মাধৱদেৱে অ'কে ক্লিয়াৰ আৰু মাধৱদেৱে লিখা দুটামান কিতাপৰ নাম দি দিছোঁ মই ইয়াত নামঘোষা বাৰা গীতা আৰু ভক্তি ৰত্নাবালী অ'কে সেই তেনেকৈ ভাটাদেৱৰ কিছুমান কিতাপ আছে সেইটো আপোনালোকে পঢ়ি ল'ব শ্ৰীমন্ত শংকৰদেৱৰ কিছুমান কিতাপ আছে পঢ়ি ল'ব অ'কে যদি আপোনালোকে বিচাৰি পোৱা নাই তেন্তে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব মই নেক্সট ভিডিঅ'ত চিয়ৰ্লি সেই বুকছবিলাক লৈ আহিম অ'কে চ' ভালকৈ পঢ়ি ল'ব নেক্সট ব্ৰজাৱলী লেংগুৱেজ ইজ এ মিক্সাৰ অফ আছামিজ এণ্ড ব্ৰজাৱলী এটা লেংগুৱেজ আছে অ'কে মানে এটা ভাষা আছে ব্ৰজাৱলী সেই ব্ৰজাৱলীটোক অসমীয়া আৰু কোনটো লেংগুৱেজত মিক্সাৰ আছে মানে অ'কে মিক্সাৰ হৈ মানে সেই লেংগুৱেজটো বনিছে এটা হ'ল অসমীয়া আৰু এটা বেলেগ লেংগুৱেজটো হ'ল মেথালী অ'কে মেথিলি মেথিলি আৰু অসমীয়া লেংগুৱেজটো মিলি মিক্সাৰ হৈ কি বনিছে ব্ৰজাৱলী লেংগুৱেজটো বনিছে অ'কে এইটো ৰিপিট হৈছে কিবা আপোনাৰ আছাম পুলিচ এ চাইড আহিছিলে চাগে এইটো কৈছে হাঁ ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুচু ইজ এ ফেষ্টিভেল চাওক এটা ফেষ্টিভেল ৰিলেটেড এটা কুৱেশ্যন আহে অ'কে ফেষ্টিভেল ৰিলেটেড এটা কুৱেশ্যন আহে আপোনালোকক যিকোনো এটা মানে অলপ ইউনিক মানে যোনটো ফেষ্টিভেল আপুনি মানে আমি ফটকৈ শুনা নাই সেই তেনেকুৱা নাম দি দিয়ে কমন ফেষ্টিভেলটো দিলে চবেই পাৰিব সেইকাৰণে অলপ ইউনিক ফেষ্টিভেল এটা নাম দি দিয়ে আপোনালোকে সেইটোত টিক কৰিব লাগিব কোনটো কাৰণে আছে চ' ইয়াত দি দিছে বুচু ফেষ্টিভেল এতিয়া বুচু ফেষ্টিভেল কোনে চেলিব্ৰেট কৰে বুচু ফেষ্টিভেল চেলিব্ৰেট কৰে ডিমাচাবিলাকে অ'কে ডিমা আচাবৰ মানুহবিলাকে কি কি চেলিব্ৰেট কৰে বুচু ফেষ্টিভেল চেলিব্ৰেট কৰে আৰু এটা আছে শাওনা এইটো কি হয় শাওনা পূজা শাওনা পূজা কোনে চেলিব্ৰেট কৰে দেউৰীবিলাকে চেলিব্ৰেট কৰে অ'কে নেক্সট দ্য বাৰ্টাৰ ছিষ্টেম ইজ কণ্ডাক্টেড ইন এটা বাৰ্টাৰ ছিষ্টেম মানে কি বাৰ্টাৰ চিষ্টেম মানে এনেকুৱা এটা চিষ্টেম হয় য'ত আপোনালোকে পইচা দি কিবা এটা বস্তু নিকি নাই অ'কে আপোনালোকে কিবা এটা বস্তু দি সেই সেই মানুহটোৰ পৰা তাৰ বস্তু ল'ব পাৰে অ'কে মানে আপোনালোকে আপোনাৰ নিজৰ বস্তু দি আপোনালোকে তাৰ তাৰ পৰা বস্তু ল'ব পাৰে যেনেকৈ আপোনালোকে এক কেজি আলু দি আপোনালোকে সেই মানুহটোৰ পৰা এক কেজি পিয়াঁজ ল'ব পাৰে অ'কে সেইটো কয় বাৰ্টাৰ চিষ্টেম মানে তাত পইচা দিয়া চিষ্টেম নাই মানে অ'কে সেইটো চিষ্টেমটো ক'ত কৰে কোনটো ফেষ্টিভেলত কৰে সেইটো ফেষ্টিভেলটো চেলিব্ৰেট কৰে আপোনাৰ জোন বিল ফেষ্টিভেলত ইম্পৰ্টেণ্ট কুৱেশ্যন অ'কে বাৰ্টাৰ চিষ্টেমত ৰিলেটেড জোন বিল ফেষ্টিভেলত এইটো বাৰ্টাৰ ছিষ্টেমটো কণ্ডাক্ট হয় এতিয়া হৰ্ণবিল ফেষ্টিভেল ক'ত হয় হৰ্ণ বিল ফেষ্টিভেল চেলিব্ৰেট কৰে নাগালেণ্ডত অ'কে নাগালেণ্ড ডেইং পাটকাই ক'ত কৰে ডেইং পাটকাই ফেষ্টিভেল ক'ত হয় ডেইং পাটকাই ফেষ্টিভেল হয় আপোনাৰ তিনিচুকীয়াত ন চ' এটা টি টি ট্ৰাইব ফেষ্টিভেল মানে কি টি ট্ৰাইপ ফেষ্টিভেল মানে আপোনাৰ যোনটো আছে আদিবাসী ট্ৰাইবিলাকে টি ট্ৰাইব ফেষ্টিভেলটো চেলিব্ৰেট কৰে টুচু ফেষ্টিভেল বুলি কয় এইটো অ'কে টুচু ফেষ্টিভেল নেক্সট উইচ ষ্টেট ইজ কলড দা গাৰ্ডেন অফ ইণ্ডিয়া টি গাৰ্ডেন অফ ইণ্ডিয়া অ'কে টি গাৰ্ডেন অফ ইণ্ডিয়া এইটো আমি আমাৰ প্ৰিভিয়াছ কুৱেশ্যনত কৰিছিলোঁ প্ৰিভিয়াছ ছেটত কিন্তু মই এইটো ইয়াত ৰিভিজন হিচাপে দি দিছোঁ অ'কে কোনটো ষ্টেটক আমি টি গাৰ্ডেন অফ ইণ্ডিয়া বুলি কওঁ টি গাৰ্ডেন অকে টি গাৰ্ডেন অফ ইণ্ডিয়া ইয়াত লিখা আছে ষ্টেট আপোনালোকে দাৰ্জিলিং টি কৰি নিদিব দাৰ্জিলিং এটা ষ্টেট নহয় অকে এইটো জাষ্ট জাগাৰ নাম হয় দাৰ্জিলিং কোনটো ষ্টেট আছে ৱেষ্ট বেংগলত আছে ৱেষ্ট বেংগল ইজ দা কাৰেক্ট আনচাৰ হ'কে এতিয়া ৱেষ্ট বেংগলত নহ'লে কলকাতাত আৰু এটা বস্তু আছে সেইটো হ'ল বটানিকেল গাৰ্ডেন অ'কে বটানিকেল গাৰ্ডেন ক'ত আছে ইণ্ডিয়াত বহুত লাৰ্জেষ্ট বটানিকেল গাৰ্ডেন এতিয়া বটানিকেল গাৰ্ডেন মানে কি বটানিকেল গাৰ্ডেন মানে সেইটো এনেকুৱা এটা জাগা য'ত ধৰণ ধৰণৰ প্লেণ্টছ আপোনাৰ স্পিচিছবিলাক যোনটো এক্সটিং হ'ব মানে যোনটো হেৰাই যোৱাৰ হেৰাই যোৱাৰ মানে বহুত প্ৰ প্ৰবিলিটি আছে সেইবিলাক প্লেনছবিলাক তাত কি কৰে প্ৰিজাৰ্ভ কৰি থয় আৰু সেইটো গাৰ্ডেন ক'ত আছে চবতকৈ ডাঙৰ গাৰ্ডেন কলকাতাত আছে অ'কে নাম কি হয় বটানিকেল গাৰ্ডেন অফ ইণ্ডিয়া ক্লিয়াৰ চিফ মিনিষ্টাৰ অফ ৱেষ্ট বেংগল কোন হয় মমতা বেনাৰ্জী গভৰ্ণৰ অফ ৱেষ্ট বেংগল কোন হয় জগদীপ ধাংঘৰ হ'ল অসমৰটো আপোনালোকৰ কাৰণে সম্ভৱ অসমৰ গভৰ্ণৰ কোন হয় ডিছক্ৰিপ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব কুৱেশ্যন নম্বৰ টেন হাউ মেনী ব'নছ আৰ দেৰ ইন এ হিউমেন বডি হাউ মেনি ব'নছ মানে আমাৰ মানুহৰ শীৰত কিমানটা হাদ্ডি থাকে অ'কে হাৰ্ডি সেই ট'টেল হাৰ্ডি কেইটা থাকে অপশ্যন নম্বৰ ওৱান টু হাণ্ড্ৰেড ছিক্স অপশ্যন নম্বৰ বি থ্ৰী ছিক্সটি অপশ্যন নম্বৰ চি টু হাণ্ড্ৰেড ইলেভেন অপচন নম্বৰ ডি থাৰ্টি এইট অ'কে ছ' আমাৰ হিউমেন বডি ট'টেল বন থাকে টু হাণ্ড্ৰেড ছিক্স কিমান কিছুমান টু হাণ্ড্ৰেড চেভেন থাকে যদি আপোনালোকৰ কুৱেশ্যনত টু টু হাণ্ড্ৰেড ছিক্স নিদি যদি টু হাণ্ড্ৰেড ছেভেন দিয়ে আপোনালোকে টু হাণ্ড্ৰেড ছেভেন টি কৰিব অকে আৰু যদি আৰু আমাৰ বডীৰ চবতকৈ লাৰ্জেষ্ট বন্ড মানে চবতকৈ দীঘল চবতকৈ ডাঙৰ বনটো কোন হয় ফিমৰ বন অ'কে ফিমৰ বনটো চবতকৈ লাৰ্জেষ্ট বন্ধ হয় চবতকৈ সৰু বনটো কোন হয় তাৰ ষ্টেপিচাৰীত ষ্টেপিচটো ক'ত পোৱা যায় সেইটো কাণত পোৱা যায় অ'কে ষ্টেপিছ বন নেক্সট হু ইজ দ্য ফাৰ্ষ্ট চীফ জাষ্টিছ অফ ইণ্ডিয়া অ'কে ইণ্ডিয়াৰ ফাৰ্ষ্ট চিফ জাষ্টিছ কোন হয় ইণ্ডিয়াৰ ফাৰ্ষ্ট চীফ জাষ্টিছ আছিলে এইচ জে কানিয়া সুধি দিব পাৰে অ'কে নিৰ্মলা সীতাৰমন কোন হয় ফাইনেন্স মিনিষ্টাৰ হয় অ'কে ইণ্ডিয়াৰ ৰামনাথ কোবিন্দ কোন হয় প্ৰেছিডেণ্ট অফ ইণ্ডিয়া হয় অমিত শ্বাহ কোন হয় হোম মিনিষ্টাৰ অফ ইণ্ডিয়া এন ভি ৰামানা কোন হয় এইটো আছিলে ফাৰ্ষ্ট চীফ জাষ্টিছ অ'কে ফাৰ্ষ্ট আৰু এতিয়া প্ৰেজেণ্ট চিফ জাষ্টিছ প্ৰেজেণ্ট চিফ জাষ্টিছটো হয় এন ভি ৰামানা ইজ দ্য প্ৰেজেণ্ট চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু তেওঁ ফ'ৰ্টি এইট নম্বৰ চিফ জাষ্টিছ হয় অ'কে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ এনেকৈ হয় ন সেই তেওঁ হয় ফৰ্টি এইট নম্বৰ চীফ জাষ্টিছ অফ ইণ্ডিয়া প্ৰেজেণ্ট ইণ্ডিয়া অ'কে নেক্সট কুৱেশ্যন ৱেন ডিড দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ অকে আমি আমাৰ প্ৰিভিয়াছ ভিডিঅ'ত পঢ়িছিলোঁ আমি নাইণ্টিন ফিফটি ফাইভত কি হৈছিলে ষ্টেট বেংক অৱ ইণ্ডিয়া এষ্টাব্লিছ হৈছিলে ষ্টেট বেংক অফ ইণ্ডিয়া ন এতিয়া আমাক সুধিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ক'ত এষ্টাব্লিছ হৈছিলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কোনটো বয়সত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ হৈছিলে আপোনাৰ নাইণ্টিন থাৰ্টি ফাইভ অ'কে ক্লিয়াৰ মনত থ'ব কেতিয়া হৈছিলে নাইণ্টিন থাৰ্টি ফাইভত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ হৈছিলে ক্লিয়াৰ হেডকোৱাৰ্টাৰ ক'ত হয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া মুম্বাই আৰু ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ কোন নাই শক্তিকান্ত দাস বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন অ'কে ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট হোৱাট ইজ দ্য ফুল ফ ফ ফৰ্ম অফ পান এতিয়া পান মানে কি আমি ভাবি আছে এই কি দি দিছে এতিয়া পান মানে হ'ল আমি যোনটো পান কাৰ্ড কওঁ ন পান কাৰ্ড আছেনে নাই আধাৰ কাৰ্ড পান কাৰ্ড সেই পান কাৰ্ডৰ পি এ এন ৰ ফুল ফৰ্ম কি হয় পান কাৰ্ডটো ইউজ কৰোঁ কিন্তু পান কাৰ্ডৰ ফুল ফৰ্ম কি হয় ফাৰ্ষ্ট অপশ্যন পৰ্টেল একাউণ্ট নট ছেকেণ্ড অপশ্যন পাৰ্মানেণ্ট একাউণ্ট নম্বৰ অপশ্যন নম্বৰ থ্ৰী পিয়'ৰ এছিয়'ৰ নিপ অপশ্যন নম্বৰ ফ'ৰ পিকচাৰ এক্ৰছ নাম্বাৰ চ' দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ টু পাৰমানেণ্ট একাউণ্ট নম্বৰ অ'কে পাৰ্মানেণ্ট একাউণ্ট নম্বৰটো হয় ফুল ফৰ্মৰ পা পানৰ ফুল ফৰ্ম অ'কে পান কাৰ্ড কৰোঁ ন সেই পান পানৰ ফুল ফৰ্ম হয় পাৰ্মানেণ্ট একাউণ্ট নম্বৰ অ'কে এতিয়া আমি এল ই ডি কওঁ এল ই ডি ফুল ফৰ্ম কি হয় আমি যে এল ই ডি বাল্ব ইউজ কৰোঁ ন এল ই ডি সেই এল ই ডিৰ ফুল ফৰ্ম হয় লাইট এমিটিং ডায়ট কি হয় লাইট এমিটিং ডায়ট এতিয়া চি এন জি মানে কি এটা আছে এল পি জি লিকুইফাইড পেট্ৰলিয়াম গেছ এল পি জি গেছ কওঁ ন সেইটোৰ ফুল ফৰ্ম হয় লিকুইফাইড পেট্ৰলিয়াম গেছ আৰু চি এন জি মানে কম্প্ৰেছ নেচাৰেল গেছ আৰু টিভি মানে টেলিভিছন হ'ল ক্লিয়াৰ ৱেন ইজ এইড ডে চেলিব্ৰেট অকে এইড্ছ ডে এইড ডে মানে কি হয় ছেক্সুৱেলি ট্ৰাঞ্চমিটেড ডিজিজ হয় ন এইড ডে এতিয়া আপোনাৰ ৰিচেণ্টলি আপোনালোকে গম পাইছে কেঞ্চাৰৰ ভেক্সিন টাইপ মেডিচিনটো ওলাই গৈছে সেইকাৰণে মই এইজ টপিকটো দি দিছোঁ ইয়াত এইড ডেকেইটা চেলিব্ৰেট হয় এইড ডে ছেব্ৰেট হয় আপোনাৰ ফাৰ্ষ্ট অফ ডিচেম্বৰত এইচ ডে ছেব্ৰেট হয় অকে আৰু টুৱেণ্টি থ্ৰী ডিচেম্বৰত কি চেলিব্ৰেট হয় টুৱেণ্টি থ্ৰী ডিচেম্বৰত চেলিব্ৰেট হয় নেচনেল ফাৰ্মাৰ্চ ডে' ফিফ্ট জুনত কি চেলিব্ৰেট হয় ফিফ্ট জুনত চেলিব্ৰেট হয় নেশ্যনেল এনভাইৰমেণ্ট ডে ৱৰ্ল্ড এনভাইৰমেণ্ট ডে আৰু পঁচিছ ডিচেম্বৰত কি হয় কি চিচেম্বৰ হয় ক্ৰীষ্টমাছ ক্লিয়াৰ চাওক এটা কুৱেশ্যন আমি পাঁচটা ছয়টা পইণ্ট ডিছকাছ কৰি আছোঁ ছ' মই আশা কৰিছোঁ আপোনালোকে নোট ডাউন কৰি গৈ আছে অ'কে যদি এতিয়ালৈকে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰা নাই প্লিজ ডু ইট আপোনালোকৰ কাৰণে এনেকৈ ইনফৰ্মেটিভ ভিডিঅ' মই লৈ থাকিম আৰু যদি টেলিগ্ৰাম চেনেল জইন কৰা নাই জইন কৰি ল'ব অ'কে তাত মই এইবিলাক পি ডি এফবিলাক চেণ্ড কৰি দিওঁ কুৱেশ্যন নম্বৰ ফিফটিন ফুল ফৰ্ম অফ এইডছ এতিয়া আমি ক'লোঁ এইডছৰ বিষয়ে ডিছকাছটো কৰিলোঁ কিন্তু এইডছৰ ফুল ফৰ্ম কি হয় ন এইডছৰ ফুল ফৰ্ম হয় একোৱাইৰ্ড ইমিউন' ডিফিচিয়েঞ্চি চিনড্ৰম অ'কে কি হয় একোৱাইৰ্ড ইমিউন' ডিফিচিয়েঞ্চি চিনড্ৰম এইটো আমি লাষ্ট ভিডিঅ'ত কৰিছিলোঁ কিন্তু এইটো আপোনাৰ ৰিভিজন হিচাপে মই এইটো ভিডিঅ'টো আকৌ ডিছকাছ কৰিছোঁ যে এইডছৰ বহুত ইম্পৰ্টেণ্ট নহয় সেইকাৰণে ডিছকাছ কৰিছোঁ একোৱাইড ইমিউন' ডিফিচিয়েঞ্চি চিণ্ড্ৰম এটা এইচ আই ভি কয় কিছুমান এইচ আই বি কি এইচআই ভি হৈছে বুলি কয় এইচ আই ফুল কি হয় হিউমেন ডিফিচিয়েঞ্চি ভাইৰাছ এম আৰ মানে মেগনেটিক ৰিজনেন্স ইমেজিং ক্লিয়াৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দা ফুল ফৰ্ম অফ অ' এছ অ'কে এটা চাওক কম্পিউটাৰ বেষ্ট এটা কুৱেশ্যন আহিব অকে কম্পিউটাৰ ৰিলেটেড আপোনাৰ এটা কুৱেশ্যনছ থাকেই কম্পিউটাৰ ৰিলেটেড এতিয়া আপোনাক সুধিছে ফুল ফৰ্ম অ' এছ অ' এছ মানে কি হয় অনলাইন অপাৰেটিং ছিষ্টেম অনলাইন চ'ৰ্চ অ'পেন চিষ্টেম অপাৰেচন শ্বুট চ' দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন নাম্বাৰ ওৱান অপাৰেটিং ছিষ্টেম ইজ দ্য কাৰেক্ট আনচাৰ অ'কে এতিয়া ধেৰ মই আপোনাৰ দি দিছোঁ ইয়াত চাওক ফুল ফৰ্মিলাক যেনেকৈ ৰমৰ হয় ৰিড অ'নলি মেমৰি ৰেমৰ হয় ৰেণ্ডা মেছেজ মেমৰি চি ডি মানে কওঁ চি ডি মানে কম্পেক্ট ডিস্ক এইচ ডি মানে হাই ডেফিনেশ্যন ক্লিয়াৰ যদি ডাউট আছে কমেণ্ট চেচনত কমেণ্ট কৰিব মই চিয়'ৰলি চল্ভ কৰিম ছ' কেপিটেল অফ ভূটান অ'কে এতিয়া মই কেপিটেলক কিয় দিছোঁ মই আপোনাৰ ইণ্ডিয়াৰ বৰ্ডাৰিং কাণ্ট্ৰিজ যিমানখিনি আছে সেই যিমানখিনি বৰ্ডাৰিং কাণ্ট্ৰিজৰ চবৰে আপোনালোকে কেপিটেল আৰু কাৰেঞ্চিটো চাই ল'ব অ'কে কেপিটেলৰ কাৰেঞ্চিটো চাই লোৱা বহুত ইম্পৰ্টেণ্ট হয় এতিয়া ভূটানৰ কেপিটেল কোন হয় ভূটানৰ কেপিটেল হয় আপোনাৰ থিম্পু ইজ দ্য কাৰেক্ট আনচাৰ কেপিটেল ভূটান কি হয় থিম্পু চ' কেপিটেল কি হয় ভূটানৰ থিম্পু হয় অ'কে আৰু মস্কো কাৰ কেপিটেল হয় মস্কো ৰাছিয়াৰ কেপিটেল হয় কাৰ হয় ৰাছিয়া ৰাছিয়াটো ইম্পৰ্টেণ্ট টপিক হয় কিয় বিকজ ৰিচেণ্টলি ইউক্ৰেইন ইউক্ৰেইন ভাৰ্চেছ মস্কোত কিয় ৰাছিয়া কি হৈছিলে ৱাৰ হৈছিলে ইছলামাবাদ কাৰ কেপিটেল হয় পাকিস্তানৰ কানাডাকাৰ হয় কানাডাৰ কেপিটেল কি হয় অ'টাবা হয় কাঠমাণ্ডুৰ কি হয় নেপাল হয় থিম্পুৰ কি হয় ভূটান হয় অ'কে কাৰি অফ ভূটান কি হয় যেনেকৈ আমাৰ ইণ্ডিয়াৰ ৰুপিচ হয় তেনেকৈ ভূটানৰ কি হয় গলড্ৰাম হয় অ'কে কাৰী অফ ৰাছিয়া কি হয় ৰাছিয়ান ৰুবেল হয় কেপিটেল অফ অ'টাবা অঁ চৰি কানাডাৰ কি হয় কেপিটেল অ'টাবা আৰু কাৰেঞ্চিছবিলাক আপোনালোকে চাই ল'ব ভালকৈ অ'কে এটা থাকেই এতিয়া সুৰ আৰু ৰামায়ণৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ ৰামায়ণ আৰু মহাভাৰততো একদম মানে আহে থাকে আৰু যদি ৰামায়ণক দি দিয়ে মহাভাৰতা নাহে যদি মহাভাৰত দি দিয়ে ৰামায়ণ নাহে মানে এটা কুৱেশ্যনচ আহে অ'কে চ' ৰামায়ণ কোনে লিখিছিলে অপশ্যন নাম্বাৰ ওৱান কৌটিলা অপশ্যন নাম্বাৰ টু বালমিকি অপশ্যন নম্বৰ থ্ৰী ঋষি ভাসা অপশ্যন নম্বৰ ফ'ৰ জানকীয়া ৰামায়ণে লিখিছিলে আপোনাৰ কোনে লিখিছিলে বাল্মিকিয়ে লিখিছিলে কোনে লিখিছিলে বালমিকি অ'কে কিছুমানে ৰামায়ণ আৰু মহাভাৰতত খেলি মেলি কৰি দিয়ে ৰামায়ণক ৰামায়ণক কিছুমানে কয় ঋষিভিয়াচে লিখিছে আৰু মহাভাৰতক বাল্মিকি এইটো নহয় মানে তেনেকৈ কনফিউজন নহ'ব ৰামায়ণ মানে বাল্মিকি মহাভাৰত মানে ঋষি ভিয়াচাই লিখিছিলে অ'কে আৰু এইটো কৌটিলিয়াৰ আৰ্টৰ নাম কি আছিলে কৰ্টিলাৰ আৰ্টৰ নাম আছিলে চণকীয়া অ'কে কৌটিলিয়াই চণকীয়া হয় অ'কে ছেম নাম নিক নেম হয় হু ইজ দ্য ফাউণ্ডাৰ অফ ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন মানে এইটো যোনটো আছে ডি আৰ ডি অ' অ'কে ডি আৰ ডি অ' মানে ডিফেন্সৰ যিমানখিনি আপোনাৰ ৱেপনছবিলাক বনায় ন সেইবিলাক ডি আৰ ডি অ বনায় কোনে বনায় ডি আৰ ডি অ' অ'কে চ' ডি আৰ ডি অ'ৰ ডি ডি আৰ ডি অ' বনাই ন ছ' ডি আৰ ডি অ'ৰ আপোনাৰ ফাৰ্ষ্ট কোন আছিলে মানে ফাউণ্ডাৰ কোন আছিলে অ'কে ফাউণ্ডাৰ আছিলে আপোনাৰ অবিনাশ চাদ্দাৰ ইজ দ্য ফাউণ্ডাৰ অফ ডি আৰ ডি অ' ডিফেন্স ৰিচাৰ্চ ডেভেলপমেণ্ট অৰ্গেনাইজেন অৰ্গেনাইজেশ্যন অ'কে ইয়াত ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন ইয়াত আছে অৰ্গেনাইজেশ্যনটো কোনে কৰিছিলে অবিনাশ চাড্দৰে আৰু বিক্ৰম চাৰাভাই মানে কাৰ ফাউণ্ডাৰ হয় অ'কে কাৰ চীফ হয় বিক্ৰম চাৰাভা আপোনাৰ ইছৰো ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যনৰ চিফ হয় অ'কে আৰু এইটো কেতিয়া এষ্টাব্লিছ হৈছিলে ডি আৰ ডি ডি আৰ ডি এষ্টেব্লিছ হৈছিলে নাইনটিন ফিফটি ফাইভ নাইণ্টিন ফিফটি এইট আৰু ইয়াৰ হেড কোৱাৰ আছে নিউ দিল্লীত অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন হু ইজ দ্য প্ৰেজেণ্ট হু ইজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া অ'কে আমাৰ ইণ্ডিয়াৰ ফাৰ্ষ্ট প্ৰেছিডেণ্ট কোন আছিলে এতিয়া প্ৰথম প্ৰেজেণ্ট প্ৰেছিডেণ্টটো কোন হয় এতিয়া বৰ্তমানৰ প্ৰেছিডেণ্ট তেওঁৰ নাম হয় আপোনাৰ ৰামনাথ কোবিন্দ আৰু ফাৰ্ষ্ট প্ৰেছিডেণ্টৰ নাম আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নৰেন্দ্ৰ মোদী কোন হয় প্ৰেজেণ্ট কি হয় প্ৰেজেণ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ক্লিয়াৰ এতিয়া আমাৰ ইণ্ডিয়াৰ ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ কোন আছিলে ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ আছিলে আমাৰ জৱাহৰলাল নেহেৰু হ'ল জৱাহৰলাল নেহেৰু কোন আছিলে আমাৰ ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া অ'কে চ' আজি আমি ইমানেই কুৱেশ্যন ডিছকাছ কৰিলোঁ যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ইফৰ্মেটিভ পাৰিলে ফেকেণ্ট লাইক কমেণ্ট ছাবসক্ৰাইব মানে কিন্তু ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে লৈ থাকিম আৰু আপোনালোকে ডিছক্ৰিপশ্যনত জনাব মোক আপোনালোকৰ আৰু যদি মেথছৰ কুৱেশ্যন লাগে যদি মই মেটছৰ লৈ আহিম ৰিজনেঙৰ লাগে যদি ৰিজনিঙৰ লৈ আহিম ইংলিছৰ লাগে যদি ইংলিছৰ লৈ আহিম ছ' থেংক ইউ মেণ্ড বেষ্ট বকিংহত